প্রসঙ্গ বটা ড্রাউ সেট সদনত উত্তাল প্রতিবাদ AIUDFৰ হাতে হাতে প্লে কার্ড লৈ সদনৰ পৰা ওলাই আহি বিধানসভা চৌহদত প্ৰতিবাদ ভূমিহীন লোকৰ ওপৰত উচ্ছেদ চলাইছে চৰকাৰে চৰকাৰে প্ৰথমে বিকল্প ভূমিৰ ব্যৱস্থা কৰক তাৰ পিছত উচ্ছেদ কৰক যি আমি এডজন মোশন আনিছিলোঁ মোদী ডাঙৰীয়াৰ শ্লোগান আছিল লালকিলাৰ প্ৰাচীৰৰ পৰা মোদী ডাঙৰীয়াই ঘোষণা কৰিছিল যে ভূমিহীন মানুহক মাটিৰ পাত্তা দিব 2022 চনলৈকে অসমত এজনো ভূমিহীন মানুহ নাথাকিব অঘৰী মানুহ নাথাকে মোদী ডাঙৰীয়াৰ শ্লোগান আছিল মোদী ডাঙৰীয়াৰ শ্লোগান নৎসাত কৰি হেমন্ত বিশ্বৰ চৰকাৰে ভূমিহীন মানুহ দুখীয়া মানুহ মানুহৰ ঘৰ ভাঙিছে চৰকাৰৰ দায়িত্ব হ'ল ঘৰ বনাই দিয়া কিন্তু এই সব মানুহ নিজে বনোৱা নিজৰ মূৰৰ ঘাম ভৰি পেলাই যি বছৰ বছৰ পৰিশ্ৰমৰ পইচা দি ঘৰ সাজিছিল আজি সেইসকলৰ ঘৰ ভাঙি ৰাস্তাৰ ভিকাৰী বনাইছে এটা জনগোষ্ঠীক টাৰ্গেট কৰিছে ধিক্কাৰ দিছোঁ চৰকাৰৰ এই মানসিকতাক এইসব কথা আলোচনা কৰাৰ কাৰণে আমি এডজন মোশন আনিছিলোঁ যে কিয় উচ্ছেদ কৰি আছে এই অঘৰী মানুহ ভূমিহীন মানুহ উচ্ছেদ কৰা নচলিব সব বন্ধ কৰি এই ডিছকাশ্যন হ'ব লাগে কিন্তু চৰকাৰে এইটো একচেপ্ট নকৰিলে নাগপুৰৰ নিৰ্দেশত চলিছে উচ্ছেদ অভিযান বাংলাদেশী নহয় প্ৰকৃত ভাৰতীয় নাগৰিকক উচ্ছেদ কৰিছে চৰকাৰে বসুন্ধৰা টু চলি থকা সময়ত উচ্ছেদ কোনো পধ্যেই সমৰ্থনযোগ্য নহয় একাংশ লোকক আবেদন কৰিব দিছে মাটিৰ কাৰণে আৰু একাংশ লোকক খেদি পঠাইছে এইটো পক্ষপাতমূলক আৰু আমি ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিম যিসকল আছে তেওঁলোককতো আমি কোৱা নাই ভাৰতীয় নাগৰিকক উচ্ছেদ কৰিলে সেইটো আমি কেনেকৈ মানি ল'ম তেওঁলোকে বাংলাদেশী বুলি কাৰোবাক ক'লেই হ'ব নেকি গতিকে সাহসীয়া পক্ষই এইবিলাক পক্ষপাতমূলক বুলিছে একমাত্ৰ নাগপুৰৰ হুকুমত কাম কৰি আছে অসমৰ জনসাধাৰণৰ স্বাৰ্থত সাহসীয়া পক্ষে কাম কৰা নাই একমাত্ৰ নাগপুৰৰ ইচ্ছাৰত কাম কৰি আছে উচ্ছেদৰ বিৰুদ্ধে AIUDFৰ সৈতে একেলগে প্ৰতিবাদ কংগ্ৰেছৰ নিলম্বিত বিধায়ক চেয়াৰমান আলীৰ বিধানসভাৰ চৌহদত মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰিলে বিধায়কগৰাকীয়ে চেয়াৰমান আলীক সংগ দিলে বিধায়ক মুজিবুৰ ৰহমানে উচ্ছেদ সন্দৰ্ভত কংগ্ৰেছ আজি নিমাতি কইনা ধৰ্মনিৰপেক্ষৰ কথা কোৱা কংগ্ৰেছৰ উচ্ছেদক লৈ কিয় মৌন কংগ্ৰেছ দলে ধৰ্মনিৰপেক্ষতাৰ বৰ গান গাই থাকে আজি যি সময়ত মানুহবোৰক তেওঁলোকৰ মৌলিক অধিকাৰৰ পৰা বঞ্চিত কৰা হৈছে চৰকাৰে বাজ বিচাৰ নকৰাকৈ উচ্ছেদ কৰিবলৈ এটা প্ৰচেষ্টা চলাই আছে বা উচ্ছেদ কৰিছে সেই সময়ত আমাৰ এই কংগ্ৰেছৰ বিধায়কসকল তেওঁলোকে নিমাতি কইনা হৈ বহি আছে এতিয়া সংখ্যালঘু সমাজে বিশেষকৈ দলটোৰ কথা বাদেই দিলোঁ সংখ্যালঘু বিধায়কসকলক প্ৰশ্ন কৰক তেওঁলোকে এই উচ্ছেদৰ বিৰুদ্ধে কিয় মাত মতা নাই তেওঁলোক উচ্ছেদৰ ফেভাৰত এইদৰে শীতকালীন অসম বিধানসভা অধিৱেশনৰ প্ৰথম দিনটোতে বিৰোধীয়ে সদনৰ ভিতৰে বাহিৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গ'ল কেমেৰাত বিটু আৰু তুষাৰৰ সহযোগত জাকাৰিয়া ৰিপৰ্ট প্ৰথম খবৰ